নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে অমূল্যবাণীলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোৰ বিষয় হৈছে যিকোনো কাম যদি কৰিবলৈ যাওঁতে বাৰে বাৰে বাধা পাই বিফল হৈছে কোনো যাত্ৰা যদি আৰম্ভ কৰিছে আৰু যাত্ৰাও যদি বিফল হৈ গৈছে বা যিকোনো কাম যদি আধৰুৱা হৈ ৰৈছে তেনেহ'লে আজি এটা মই আপোনালোকক বিশেষ ছুইচৱৰ্ড মানে বৈদিক ছুইচৱৰ্ড জনাবলৈ লৈছোঁ এই বৈদিক ছুইচৱৰ্ড যদি আপোনালোকে জব কৰে তেনেহ'লে আপোনালোকৰ সেই বাধা দূৰ হৈ আপুনি শীঘ্ৰেই কামত সফলতা লাভ কৰিব বহুতেই হয়তো চিত্ৰত শাৰী পিন্ধি থকা গণেশ বাবাক দেখি আচৰিতেই হৈছে কিন্তু আচৰিত হ'ব লগা একো নাই তেওঁ হৈছে স্ত্ৰীস্বৰূপ বাবা গণেশৰ এটা ৰূপ আৰু তেওঁ মা দুৰ্গাৰ চৌষষ্ঠি যোগিনীৰ এগৰাকী যোগিনীও হয় সেয়েহে আপোনালোকে যদি কামৰ বাধা দূৰ কৰিব বিচাৰে তেনেহ'লে বাবা গণেশক নহয় গণেশ বাবাৰ এই স্ত্ৰীস্বৰূপক আহ্বান কৰিব মানে জপ কৰিব তেওঁৰ নাম আৰু তেওঁৰ নাম হৈছে বিনায়কী বিনায়ক নহয় বিনায়কী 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 বুলি যদি আপুনি মনে মনে গাই থাকে মনৰ ভিতৰত গাই থাকে তেনেহ'লে আপোনাৰ কামৰ বাধা তৎক্ষণাত দূৰ হ'ব দৰ্শকসকল আজিৰ ভিডিঅ'ৰ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ